ঠিক আছে, ওয়েলকাম ব্যাক টু দ্য চ্যানেল। আজি মানে বরষুণ দিছে, কালিৰ পৰা বৰষুণ, মানে কালিৰ পৰা বাদ দিয়ক, কেইদিনমান ধৰি বৰষুণে হৈ আছে। এতিয়া মানে ক'তো যাব পৰাই নাই, অফিচতো যোৱা নাই। এতিয়া কি যে হ'ব এনেকুৱা বৰষুণ ঠাইলৈ, ইফালেতো গুৱাহাটীৰ নিচিনা হৈ গৈছে। চাব নেকি আপোনালোকে, চাওক, নদীখনত পানী নাছিল, বহুত পানী হৈ গ'ল। এতিয়া বৰষুণতে অলপমান ঘূৰি ফুৰিব লাগিব, নহ'লে ক'ত যাওঁ এনেকুৱাকৈ, ক'তো যাব পৰা অৱস্থাত নাই। বাইকখনো ঘৰত আনিব পৰা নাই, এনেকুৱা বোকা ৰাস্তাত, মানে বোকাই বোকা হৈ আছে। আৰু এইটো চাওক পানী এনেকুৱা হৈছে, এনেকুৱা পানী হ'লে যে কি হ'ব, পানীটো বাদ দিব, বৰষুণ হ'লেহে পানী বেছি হ'ব। এইফালে একো পানী চানি নাছিল, কেনেকুৱা পানী হৈ গ'ল, গোটেই নদীখনে ভৰি গ'ল, বৰষুণ দি আছে এতিয়ালৈকে, কি যে হ'ব। মানে আজি ঘৰতে থাকোঁ, চাওক কি কি কৰা নাযাওঁ নাযায়, যি যি কৰোঁ আপোনাৰ লগত দেখাই থাকিম আৰু, কি কি কৰোঁ নকৰোঁ ঘৰতে। আজি মই যোৱা ৰাস্তাত চাওক কেনেকুৱা পানী হৈ আছে আমাৰ, এতিয়া মানে বৰষুণটো কমিল অলপ, সেইকাৰণে ওলালোঁ অলপ ঘূৰি ফুৰি আহোঁ গোটেই দিন। মানে পুৱাৰে পৰা তো ঘৰতে আছোঁ, এতিয়াও অলপমান ফুৰি আহোঁ ব'লক। মানে কি হৈছে, গোটেই মানে দিনখন এইবিলাক এটা কামত ব্যস্ত হৈ গৈছিলোঁ, একো নাই আপোনালোকক মই বেছিকৈ দেখাব নোৱাৰিলোঁ গোটেই দিনটো কি কৰিব নোৱাৰিলোঁ। তো যদি আপোনালোকে বেয়া নাভাব আপোনালোকে, মানে মই নেক্সট ভিডিঅ'খনত আপোনালোকক দেখাই দিম। মানে গাঁওখনত বহুত বেয়া পৰিস্থিতি হৈ আছে, নদীত বহুত পানী হৈ গ'ল, বৰষুণ দিনে দিনে পৰি আছে, দিনে ৰাতি বৰষুণ বৰষুণ বৰষুণেই হৈ আছে। তো এইখিনিটো ইয়াতে সমাপ্ত কৰিলে, নেক্সট ভিডিঅ'খন আপোনালোকক ভালকৈ দেখাম আৰু। তো গুড নাইট।